পক্ষে IVF লাগি গ'ল, গতিকে আজি মৰ্টেলিটি সংখ্যা বেছি হৈ গৈছে। তথাপিও হাৰ মানি যোৱা নাই, কাৰণ কাম এটা কৰিলে কেতিয়াবা ঘাট প্ৰতিঘাত আহে। গতিকে দানা পানী খুৱাই আছোঁ, সুন্দৰকৈ খেদি আছোঁ চৰাইখিনি যাতে। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে চাগে, আৰু আশা কৰোঁ আপোনালোকৰ খবৰ খাতি নিশ্চয় ভালে হ'ব লাগে। আপোনালোক সকলোলৈকে মোৰ ইউটিউব চেনেল SGRB ফাৰ্মিঙলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মোৰ এই ব্ৰইলাৰখিনিৰ 13 নম্বৰ দিন চলি আছে আৰু ব্ৰইলাৰখিনিৰ গ্ৰ'থটো ঠিকে আহিছে। আৰু আপোনালোকক প্ৰথমতে মই ব্ৰইলাৰখিনি দেখুৱাইছোঁ, চাওক। মই এনেকৈ খেদিছোঁ, খেদিলে আপোনাৰ মানে কি দানা পানী খুব খায় আৰু গ্ৰ'থটো আহিব। সকল এইখিনিতে এটা দুখৰ কথা, মানে মোৰ ক্ষেত্ৰত আৰু, আপোনাৰ ইমান ধুনীয়াকৈ ফাৰ্মখন তৈয়াৰ কৰি ব্ৰইলাৰ ল'ম বুলি ভাবি ব্ৰইলাৰ ল'লোঁ, সকলোবিলাক বায়'ছিকিউৰিটি চেনিটাইজাৰ সকলোবিলাক ক্লিয়াৰ কৰি ৰখাৰ পিছতো মোৰ ফাৰ্মত এইবাৰ IVH, যিটো আপোনাৰ ব্ৰইলাৰ ইনক্লুজিং বডি হেপাটাইটিছ যিটো ডিজিজ, সেইটো বৰ্তমান দেখা দিছে। প্ৰায় আপোনাৰ 10 নম্বৰ দিনৰ পৰা দেখা দিছে। প্ৰথম 10 নম্বৰ দিনত আপোনাৰ 24 ঘণ্টাত মৰিছিলে প্ৰায় আপোনাৰ 21টামান, তাৰপিছত 11 নম্বৰ দিনত, 12 নম্বৰ দিনত আৰু আজি 13 নম্বৰ দিনত টোটেল আপোনাৰ এনেকৈ 50টা, 40টা, 60টা এনেকৈ এতিয়া মৰি আছে। আজি প্ৰায় আপোনাৰ 60টামান মৰি আছে। গতিকে ব্ৰইলাৰ আপোনাৰ কি হয়, জুন, জুলাই, আগষ্ট, ছেপ্টেম্বৰ, জুলাই, আগষ্ট, ছেপ্টেম্বৰ আপোনাৰ এই 3টা মাহ, প্ৰায় জুলাই আগষ্ট ছেপ্টেম্বৰ এই 3টা মাহত মানে ব্ৰইলাৰ যিটো IVH এই বেমাৰটোৱে বেছিকৈ দেখা দিয়ে। কিন্তু মই জানিছিলোঁ, তথাপিও মানে মই আপোনাৰ ছেপ্টেম্বৰ 24 তাৰিখে লৈছিলোঁ পোৱালি। আপোনাৰ তেতিয়া ৰ'দ দি আছিলে আৰু ৱেডাৰটো ভাবিছিলোঁ সলনি হৈছে, ঠাণ্ডাৰ পৰিছে, গতিকে ব্ৰইলাৰ সোমাই দিলোঁ যা যোগাৰ কৰি। কিন্তু এইটো এটা বেড লাক, ঘপককৈ IVH লাগি গ'ল, গতিকে আজি মৰ্টেলিটি সংখ্যা বেছি হৈ গৈছে। তথাপিও হাৰ মানি যোৱা নাই, কাৰণ কাম এটা কৰিলে কেতিয়াবা ঘাট প্ৰতিঘাত আহে। গতিকে দানা পানী খুৱাই আছোঁ, সুন্দৰকৈ খেদি আছোঁ চৰাইখিনি যাতে পানীটো খুব খায়। এটা কথা, যিটো আপোনাৰ IVH মানে যদি ব্ৰইলাৰখিনিৰ গাত লাগি যায়, মৰ্টেলিটি হৈ যায়, মৰ্টেলিটি কমাবৰ কাৰণে আমি কি কৰিব লাগিব, বিশেষকৈ পানীটো খুৱাব লাগিব কুকুৰাখিনি। আৰু পানী খুৱাবৰ কাৰণে আমি এনেকৈ খেদিব লাগিব। কুকুৰাখিনি এতিয়া এনেকৈ বহি আছে, আমি যদি এনেকৈ খেদি দিম, এয়া চাওক, খেদি দিলে মানে কি হয়, সিহঁতে পানীটো খাব আৰম্ভ কৰিব আৰু লগত দানা খাব আৰম্ভ কৰিব। যিমান সিহঁতে পানীটো আপোনাৰ খাব, সিমানে মৰ্টেলিটিৰ জনসংখ্যাটো কমি আহিব। এতিয়ালৈকে প্ৰায় মোৰ মৰ্টেলিটি হাই টপত গৈ আছে, কমা নাই। আজি 3 দিন হৈছে মৰ্টেলিটি হোৱা, হয়তো মানে কি কমিব লাগে। কিন্তু আপোনাৰ 21 নম্বৰ দিনলৈকে ব্ৰইলাৰ ক্ষেত্ৰত IVH দেখা দিয়ে থাকে, তাৰপিছতহে আপোনাৰ মৰ্টেলিটি কমি আপোনাৰ নাইকিয়া হৈ যাবগৈ। ত' সেইখিনি সময়লৈকে আমি ফিডিংটো ভালকৈ কৰিব লাগিব। কিন্তু ফিডিংটো এনেকৈ কৰিব লাগে, মই কৰি আছোঁ, আপোনাৰ এই দুটা ঘৰত এতিয়া 100 কেজি খাই আছে দানা, 100 কেজিত মই আপোনাৰ 20 কেজি এটা কমাই দিছোঁ। কাৰণ ডেইলি যেতিয়া আপোনাৰ 50টা 60টা মৰি আছে, সেইখিনি ব্ৰইলাৰ যে মৰি গৈছে, পোৱালিখিনি দানা খাই মৰি গৈছে, গতিকে আমি একেবাৰে যদি দানা কমাই দিওঁ, তেনেহ'লে বাকী কুকুৰাখিনি যিখিনি বাচিবগৈ সেইখিনি ডাঙৰ নহ'বগৈ, সেইখিনি আপোনাৰ এটা ভাল মানে ৱেট নাহিবগৈ। গতিকে দানাটো একেবাৰে কমাই দিয়া নাই, একেবাৰে উভৈনদীকেও খাব দিয়া নাই, জাষ্ট আপোনাৰ 20 কেজি এটা কমাই দি আছোঁ। এইটো আপোনাৰ কোম্পানীৰ ফালৰ পৰাই নিৰ্দেশ দিছে যে তুমি ফিডিংটো অকণমান কমোৱা, গতিকে মই কমাইছোঁ। ত' পানীটো খুৱাই আছোঁ আৰু পানীৰ লগত মই কি দিছোঁ, আপোনাৰ পাণৰ ৰস দিছোঁ। কাৰণ পাণৰ ৰসটো দিলে কি হয়, সিহঁতে পানীটো বেছি খাব বিচাৰে। পাণৰ ৰসটো যেতিয়া খাই দিয়ে, খোৱাৰ লগে লগে ডিঙত সিহঁতৰ চচাও মাৰি ধৰে ব্ৰইলাৰ, তাৰপিছত পানীটো খুব খাব বিচাৰে, সেই দি দিলে। তাৰপিছত আপোনাৰ দুপৰ টেঙা পাতটো খুৱাই আছোঁ, সেইটো আপোনাৰ কিডনীৰ কাৰণে ভাল আৰু বহুত বেমাৰৰ কাৰণে ভাল, সেইটো খুৱাই আছোঁ। আৰু এনেকৈ এতিয়া খুৱাই আছোঁ আৰু লক্ষণটো দেখুৱাইছোঁ আপোনালোকক, চাওক। এইটো দেখিছে আপোনাৰ, এইটো চাওক, এইটো ব্ৰইলাৰটো যিটো আপোনাৰ IVH চিম্পটমছটো, এইটো চাওক, লেটিনটো চাওক বগা বগা হৈ গৈছে। আৰু ইয়াৰ IVH আছে, লগতে আপোনাৰ অলপ এচাইটিছ থকা নিচিনাও হৈছে। ঠিক আছে, আপোনালোকক বেলেগ এটা দেখাই আছোঁ। এইটো চাওক, ই আপোনাৰ ফুলি থাকিব আৰু বহি থাকে এক জেগাত, তাৰপিছত বহি পেলাই আপোনাৰ তললৈ মুকৰি এনেকৈ আপোনাৰ মৰ্টেলিটি হৈ যায়। ৰাতি ভাগত বেছি মৰ্টেলিটি হয়, এনেকৈ মৰি যায়। ছ' বন্ধুসকল, লাগি আছোঁ, তথাপিও হাৰ মানি যোৱা নাই, দানা ভালকৈ পানী ভালকৈ দি আছোঁ। এতিয়া বৰ্তমান আপোনাৰ প্ৰায় 10টামান বাজিছে, ৰেগিং কৰিলোঁ আৰু মই ৰেগিং কেনেকৈ কৰোঁ সেইটো দেখুৱাইছোঁ চাওক আপোনালোকক। ৰেগিংটো এনেকৈ ভৰিটো সোমোৱাই লওঁ, সোমোৱাই পেলাই এনেকৈ কৰোঁ ৰেগিংটো,
কারণ আপনার এটা ব্রয়লারখিনি সরু হয়ে আছে, ইহতে কমক রেটিং করে আছে, গতি এনেকি রেগিং করব পারিছো। যেটা আপনার ব্রয়লারখিনি ডর হয়ে আব তারপর যেটা ডাঠ হয়ে যাব আপনার এই ভুসিটা, যেটা ভরিয়ে পা না যাব, এটা আমি এটা মানে আপনার জবকাই দিয়ে এনেক পেলায় রেগিং করম। আর রেগিং তো করে থাকবে, কারণ রেগিং নকলে আপনার এমোনিয়া সৃষ্টি হবো, এমোনিয়ার ফলত সিআরবি বা বেমার বহুত ধরনের বেমার হয়ে যাব পারে। গতি লোকাল করে থাকা আগর এক্সপেরিয়েন্স নিয়ে আছে, গতি সেইখানি অনুপাত কামটা করে আছো। স্পেস তো মানে আপনার ডিফারেন্স তো অকান বেশি নহয় ব্রয়লার আর লোকালের ক্ষেত্রে। লোকালের পটককে আইবিএস নালাগে, কারণ লোকালের যে ইমিউনিটি সিস্টেমটা আমার স্ট্রং থাকে, গতি পটককে লাগবে নয়। আর ব্রয়লার আপনার আপনাদের জানে ব্রয়লার 45 দিনত আপনার 2.5 কেজি হয়ে যায়, গতি লোকাল তো 45 দিনত 2.5 কেজি নহয়, মাত্র আপনার 150 গ্রাম কেউ 200 গ্রাম হয়ে যায়। গতি ডিফারেন্স তো সেইটাই, সেখানে পটককে ব্রয়লার ক্ষেত্রে আইবিএস লাগলে ধার ধার মরে যায়, কিন্তু লোকালের ক্ষেত্রে কেবা যদি আইবিএস লাগেও বেশি মর্টেলিটি নহয়। গতি আজি আপনার দেখাছো এইখিন, তো কাম করে আছো আর করে থাকিম, আর সম্পূর্ণ আশাবাদী। ভাল রিজাল্ট দিব নয়ও, বেয়া নহলেও কিবা একটা রিজাল্ট দিব লাগিব, কারণ টকার কারণে সকলে কাম করে, গতি মই করে আছো। তো আজি ভিডিওটি সামরিছো, বাই বাই, জয় হাম জয়।